Hi guys, welcome to my channel. কি খবৰ সকলোৰে আশা কৰিছো সকলো ভালে আছে মই আন এটি নতুন ভিডিও লৈ পুনৰবাৰ আপোনালোক সকলোকে স্বাগতম জনালো আৰু এতিয়া বাজিছে 11টা মই ব্ৰেকফাষ্ট কৰি উঠিলো অলপ সময় পিছতে দুপৰীয়া ভাত বনাবৰে হ'ব আৰু এনেকৈ ভিডিওটো আৰম্ভ কৰিছো সকলোৱে চাই থাকিব শেষত চাই জনাবলৈ নাপাহৰিব কেনেকুৱা পায় তেতিয়ালে বলক এতিয়া ভিডিওটো আৰম্ভ কৰো এতিয়া দুপৰীয়াৰ ভাত বনাবলৈ আহিলো এয়া মাছ ফ্ৰাই কৰো আজি দিনৰ হাজত মাছ বনাম এবেলে কেৰাহীখন পাতি দিছো মাছ ফ্ৰাই কৰি আছো মাছখন ফ্ৰাই কৰা হোৱাই নাই আৰু মাছ বনাম মই আজি ফুলেৰে এয়া ফুল লৈছো আৰু বনাম মুড়ি ঘণ্ট অলপ এখিনি মুগৰ দাইল তিয়াই ৰাখিছো ফুল এখিনি আদা নহৰু আৰু এখিনি মুগৰ দাইল তিয়াই ৰাখিছিলো পিয়াজ কাটি থৈছো এফালে মাছ ফ্ৰাই কৰি আছো এফালে ফুলৰ আঞ্জাখনৰ কাৰণে ভাজি আছো ফুলখিনি আৰু এফালে কেৰাহীখন পাতি দিছো মাছৰ মুৰৰ ঘণ্টা বনাম আৰু এইফালে মাছখিনি ফ্ৰাই হৈ গ'ল এখিনি তিয়াই থৈছিলো যে মই উঠাই থলো খৰাহীখনত এতিয়া মই মাছৰ মুড়ি ঘণ্ট বনাবলৈ লৈছো আদা নহৰু দিছো পিয়াজ দিলো হলুদৰ পিছত হালধি দিলো অলপ ধনিয়া মছলা দিছো অলপ ৰেড চিলি পাউডাৰ দিছো অলপ দিছো মিট মছলা এতিয়া মছলাখিনি ভালকৈ ভাজি ল'ম মোৰ মছলাখিনি ভজা হৈ গৈছে পিঁয়াজ নহৰু ভালকৈ ভাজি ল'লোঁ আৰু এতিয়া বহাই দিছোঁ এইখিনি মুগৰ দাইলখিনি নিমখ দিলোঁ এতিয়া মগু দাইলখিনিও ভালকৈ ভজা গৈছে এতিয়া দিম মাছৰ মূৰখিনি মাছৰ মূৰখিনি মই ভালকৈ ভাজিয়ে লৈছো অলপ টাইম এনেকৈ ভাজি দিলো অলপ ভাঙি দিছো মাছৰ মূৰখিনি এতিয়া পানী দিও পানী মই এক কাপ দিলো ভালকৈ যেনেকৈ সিজিব লাগিব সেইকাৰণে পানী এতিয়া কমকৈ দিলো এইখিনি ফুলি যোৱাৰ পিছত তাৰপিছত মই আকৌ দিম আৰু এইফালে মই বনাইছো এয়া ফুলৰ আঞ্জাখন ধুনীয়াকৈ সিজিছে আৰু অলপ সিজিলে মাছ দিব পৰা হ'ব এইফালে এইখিনি মুড়ি ঘণ্টখিনি মোৰ হৈ গ'ল আৰু এইফালে মাছৰ আঞ্জাও হ'ল আজি দিনৰ সাজ এনেকৈ চিম্পলভাৱে ৰেডি কৰিলোঁ বেলেগ একো নাই মাছৰ আঞ্জা আৰু মুড়ি ঘণ্ট এফালে ধুনু গৈছে খাবলৈ হাই কৈ দিয়া হাই এতিয়া আবেলি সময় গধূলিয়ে হ'ল এফালে ঠাণ্ডাও পৰিছে অলপ বাহিৰতো ঠাণ্ডা আছে কিন্তু ভিতৰত অলপ কম ঠাণ্ডা আৰু এইফালে ধুনু শুই উঠিছে মই মোবাইলটো লোৱাৰ বাবে সি কাপোৰখন ঢাকি ল'লে চাওঁ ইয়াক হাই শুই উঠিলে কি খাবা এতিয়া এতিয়া চাহ বনাও আৰু ধুনু খাব গাখীৰ পাকঘৰলৈ যাওঁ এয়া চাহ হৈ গ'ল আৰু ধুনু গাখীৰ এয়া চাহৰ লগত খাম আজি লাড়ু এইকেইটা কেঁচা লাড়ু আৰু এইকেইটা মই তেলত ভাজি থৈছিলোঁ তেলত ভাজি খাই বহুত ভাল লাগে এই লাড়ু নাৰিকল আৰু পিঠাগুড়িৰ লাড়ু মায়ে টিভি চাই আছিলে সেইকাৰণে টিভিৰ ওচৰতে খালে ধুনু আৰু মই খাওঁ ইয়াতে কদা ধুনু আহা ইয়াতে খাবানে আহা
এইটাতো বোলা আহা ইয়াত কিয় লাৰু নোখোৱা কিয় চাহ খাবলৈ বহিছোঁ এইফালে ধুনু গাখীৰ খাব গাখীৰখিনি গৰম আছে সেইকাৰণে ঠাণ্ডা পানী দিছোঁ এনেকৈ দিলে ঠাণ্ডা হৈ যাব সোনকালে চাহ খাই লওঁ তাৰপিছত আকৌ লগ পাইছোঁ এতিয়া ধুনুৰ হোমৱৰ্ক কৰা হৈ গ'ল হোৱাৰ পিছত এতিয়া চকলৈ যাম আৰু অলপ বজাৰ আছে বজাৰলৈ ওলাই যাওঁ আৰু এইফালে হাজবেণ্ডো অফিচৰ পৰা আহি পাইছে গতিকে মোৰো দুটামান লগা বস্তু আছিলে সেইকাৰণে আহোঁতে মই বজাৰত সোমাব নিদিলোঁ ক'লোঁ একেলগে যাম বুলি গতিকে বজাৰত সোমাওঁকৈ আহিলে চাহ পানী খাই উঠিছে অফিচৰ পৰা আহি আৰু এতিয়া বজাৰলৈ যাবলৈ ওলাইছোঁ ঘৰৰো আছে কিছুমান বস্তু আনিব গতিকে গৈ থাকোঁ তেতিয়া কমপ্লেইন আহে নাই আৰু এনেকে ভৰিত যদি পিন্ধা এনেকে লৈ খাব পাৰা খাই পেলাই যোৱা নাই বজাৰৰ পৰা আহি পাই গ'লোঁ সেইফালে ধুনু খাই আছে কিণ্ডাৰ জয় কি পাইছে বা আৰু সেয়া আনিলোঁ কিবা কানি বস্তু আৰু যি বিচাৰিলোঁ সেয়া নাপালোঁৱে যিখিনি পালোঁ সেইখিনি আনিলোঁ এনেকৈ আৰু আছে অলপ বস্তু হাজবেণ্ডে আনি আছে আৰু মাংস অলপো আনিলোঁ এনেকৈ চিকেন এয়া ধুনুৱে কিণ্ডাৰ জয়ত এখন কিবা গাড়ী পালে এইখন গাড়ীখন পাপাকক লগাই দিব দিছে লগাই আছে সি যে ওচৰত এইয়া কিণ্ডাৰ জয়টো সেইকাৰণে খায় এই বস্তু পাবৰ কাৰণে ন মোৰ বস্তু ইমান নাথাকে ৰাতি ৰুটি খাম মিষ্টাৰ আৰু মই এয়া আটা লৈছোঁ ইয়াতে নিমখ অলপ দি ল'লোঁ এইখিনি মাৰি লওঁ ইয়াত ধুনু এই ঠাণ্ডাত কি পিন্ধিছা চুপাৰমেন স্পাইডাৰমেন এইবিলাকে ন তোমাৰ ৰুটি বেলা হৈ গ'ল এনেকৈ ডাঠকৈ থৈ দিছোঁ এনেকৈ ৰুটি খাই ভাল পাওঁ সেইবাবেই থলোঁ আৰু এইফালে চালাড এয়া ৰেডি কৰিছোঁ তিয়হ আৰু বন্ধাকবি কোমলীয়া পাত এইফালে এইখিনি চিকেন ভজা গৈছে ধুনীয়াকৈ তেলটো ওলাই আহিছে পানী দিব পৰা হৈছে ৰাতিৰ সাজ ৰেডি হ'ল ৰুটি লৈছোঁ আৰু মাংস এইফালে চালাড ডাইনিঙত দিছোঁ এখন হাজবেণ্ডৰ হয় আৰু এইফালে মই লৈছোঁ আৰু ধুনুৰ আছে এইফালে বহিলোঁ এতিয়া খাবলৈ বহিছোঁ ডাইনিঙত লৈছোঁ আৰু আজি ভিডিঅ'টো ইয়াতে সমাপ্ত কৰিলোঁ যদি ভিডিঅ'টি চাই ভাল পালে তেতিয়াহ'লে লাইক শ্বেয়াৰ কমেণ্ট কৰিব চেনেলটি ছাবস্ক্ৰাইব কৰিব আৰু ওচৰত থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি দিব তেতিয়া মোৰ আহিব লগা সকলো ভিডিঅ' আপোনালোকে সময়মতে পাই থাকিব তেনেহ'লে আজিলৈ আহিছোঁ বাই বাই গুড নাইট